বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু সকলো ভালে কুশলে থকাটোৱেই সদায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ প্ৰাৰ্থনা কৰোঁ আৰু এতিয়া আহিলোঁ পাকঘৰলৈ পাকঘৰলৈ মানে আহিছোঁ ভাত বনাবলৈ কাৰণ মাইনা নাই আৰু এতিয়া পাকঘৰলৈ আহি পেলাই প্ৰথমতে আপোনালোকক মই ক'বলৈ ওলাইছোঁ মই যিহেতুকে আজি আমাৰ শিল্পী কাননৰ এটা অনুষ্ঠান আছিলে নগাঁও পুলিচ ৰিজাৰ্ভত দেই আপোনালোকক কৈছোঁ আৰু তাতে মানে আজি বিহুৰ সামৰণি অনুষ্ঠান পাতিছে শিল্পী কাননৰ মানে ফালৰ পৰা শিল্পী কাননৰ উদ্যোগত মানে পাতিছিলে তালৈকে নিমন্ত্ৰণ জনাইছিলে তাত জাষ্ট মই এটা ফোন কৰিয়ে বাহিৰে বাহিৰে মই যিহেতুকে ভিডিঅ'টো মানে মই যেতিয়া খবৰটো পালোঁ তালৈ গ'লোঁ আৰু তালৈ যাওঁতে মোৰ ঘৰলৈ আহিলে মোৰ ভাইটি আৰু মোৰ এয়া আমাৰ ভাগেই যায়নে তাৰপিছতে মোৰ ভা মোৰ ভাইটি আহিলে ভাইটিয়ে মোক নেপালে ঘৰত নেপাই পেলাই ভাইটিয়ে মৰমৰ টোপোলা লৈ আহিছে মানে মায়ে দি পঠাইছে দেই আপোনালোকক কৈছোঁ মা বৰ্তমান সুস্থ মায়ে মোলৈ কি দি পঠাইছে মই এতিয়া আপোনালোকক দেখাবলৈ লৈছোঁ দেই এয়া চাওক দুটা শুকান নাৰিকল দেখিছেনে দুটা শুকান নাৰিকল এয়া হৈছে ঘৰত লগা ৰঙালাও এয়া হৈছে ঘৰৰ ছজনা মায়ে মানে ফোন কৰিলে কয় ছজনা ছজনাই মই এতিয়া চবকে মানে আমাৰ পুৰণা ঘৰতো দিলোঁ আমাৰ পেহীকো দিলোঁ এইকেইডাল মানে আমি জনহে মানে কি কৰিছো কম কমকে ৰখাইছো বাকী সিহঁতকো দি দিছো আৰু আমাৰ ঘৰত হোৱা মৰিচা দেখিছেনে এই জলকীয়াও দি পঠিয়াইছে বোলো মোৰ আছে ভোট জলকীয়া লাগিছে বুলিয়ে কৈছিলো তথাপিতো এয়া দি পঠিয়াইছে আৰু বহুত ভাল লাগিছে বহুত দিনৰ পাছত আকৌ মায়ে এনেকে টোপোলাও দিবলৈ আৰম্ভ কৰিছে মানে মই ফোন কৰিলে সুধো মায়ে গাটো কেনেকুৱা কৈছে আইজনী আগতকে ভাল পাইছো গতিকে ভাল লাগিছে আৰু এয়া হৈছে আপোনালোকৰ আশীৰ্বাদ আৰু এতিয়া সুন্দৰকে মই ভাবিছো মৰিচা শাক ৰাতি নেখাওঁ দেই আৰু লাও দিছে পাহুৱেল লাও এফাল দিছো ভাইটিক মানে মোৰ লগত যোনজন ভাইটি থাকে ভিডিঅ' কৰে সি নহলে মোৰ ভিডিঅ' নচলে আৰু সেইকাৰণে সি লাও খাই ভাল পায় যিহেতুকে তাত চুগাৰ আছে সেইকাৰণে এফাল লাও তালে দি পঠিয়ালো নিজে কাটি নিছে চাও পেকেটা পেকেটি কৰি তিনিটা মানুহনো কি খাম কাকো মাইনা হোৱাত পোন্ধৰ তাৰিখলৈকে ঘৰ নাহেই সেইকাৰণে মানে এতিয়া মই সকলোকে ভগাই ভগাই দিছো সকলোকে ভগাই দিছোঁ আৰু এতিয়া কি বনাম জানেনে দাইলতে আজি জাতিলাও টুকুৰা টুকুৰাকৈ দিম আৰু জিকাও দিম তেনেকৈ খাব মন গৈছে তাৰপিছত মাছ আছে চাই লওঁ মাছৰ আঞ্জা বনাম চাগে অকণমান বিলাহী দি পেলাই বনাম মাছৰ আঞ্জাকণ তেনেকৈ বনাম কিন্তু দাইলকণত আজি মই একদম জাতিলাও যিহেতুকে ঘৰৰ জাতিলাও সেইকাৰণে জাতিলাও আৰু জিকা দিম টুকুৰা টুকুৰাকে সেইটোকে ভাবিছোঁ আৰু এইখিনিতে আপোনালোকক মই আৰু এটা কথা কৈ থওঁ মানে ডাঙৰ কথা আছে আপোনালোকৰ লগত কিন্তু ভিডিঅ'টোহে এতিয়া আৰম্ভ কৰি থৈছোঁ কিন্তু সেই ডাঙৰ কথাটো আপোনালোকক মই মোৰ শ্বয়ন কক্ষৰ পৰা ক'ম কাৰণ মোৰ ভিডিঅ' যোগেদি মোৰ ভিডিঅ'সমূহৰ পৰা আপোনালোকে অকণমান হ'লেও যাতে কিবা এটা পাওক সেইটো মই বহুত চেষ্টা কৰোঁ কিন্তু দেই মোৰ ভিডিঅ'ৰ যোগেদি যাতে আপোনালোকে অকণমান হ'লেও কিবা এটা অনুপ্ৰেৰণা পায় কিবা এটা মোৰ পৰা পাই মানে আপোনালোকে পজিটিভ কিবা এটা পায় সেইকাৰণে মই বহুত চেষ্টা কৰো কিবা এটা আপোনালোকক দিবৰ কাৰণে গতিকে মই সেইখিনি দিবলৈ চেষ্টা কৰিম অকণমান পাছত আপোনালোকক মানে ভাত পানী বনাই একেবাৰে আজৰি হৈ আপোনালোকক মোৰ শ্বয়ন কক্ষত লগ পাই আছো দেই চাই থাকিব লগতে মোক আমাৰ ভাগিন বোৱাৰীয়ে দিয়া কাপোৰযোৰ দেখাবলৈ আছে আপোনালোকক হয়নে নহয় গতিকে আগিন বোৱাৰীয়ে দিয়া কাপোৰযোৰ সুন্দৰকৈ দেখাম একদম মোৰ শয়ন কক্ষ নমস্কাৰ বন্ধু বান্ধৱীসকল আকৌ আহিলোঁ আপোনালোকৰ ওচৰতে মানে এতিয়া ৰাতিপুৱাহে আহিছোঁ দেই কালি ৰাতি অকণমান ভিডিঅ' বনালোঁ কিন্তু সম্পূৰ্ণ শেষ কৰিব নোৱাৰিলোঁ সেইকাৰণে ভাবিছোঁ এতিয়া আপোনালোকৰ লগত পাতোঁ আৰু এতিয়া আহিছোঁ একদম ওপৰলৈ তলা খুলিবলৈ মাইনাহঁতৰ ৰুমলৈ কাৰণ এতিয়া ধূপ লগালোঁ ইয়াতে ধূপ লগালোঁ কিন্তু এতিয়া মানে খিৰিকিবিলাক খুলি দিওঁ আৰু অকণমান আৰু আবেলি হোৱাৰ লগে লগে আকৌ বন্ধ কৰিম একদম আহি পেলাই বিচনাখনতে বহি লৈছোঁহি কাৰণ এতিয়া অলপ আগত চাফা চিকুণ কৰি থৈ গৈ পেলাই তলা মাৰি থৈ গৈছিলোঁ মই বোলো একেবাৰে ভিতৰৰ কাম বনখিনি কৰি পেলাই একেবাৰে আহিম আৰু ওপৰলৈ বন্তি লগালোঁ লগাই পেলাই এতিয়া আপোনালোকৰ লগত কথা পাতোঁ তাৰ আগতে ওপৰৰ পৰা কাপোৰখিনিও আনি ল'লোঁ মানে বতৰটোও বেয়া কাপোৰখিনি শুকাই থকাৰ পিছত কি হয় মানে বৰষুণে লাগিলে নপৰক কিন্তু সেমেকা সেমেকা হৈ যাব যে আনি পেলাই সেইকাৰণে মানে ইয়াতে একদম এনেকৈ থৈ দিছোঁ চাওক এতিয়া আকৌ ভালকৈ যাব লাগিব আৰু বহুতখিনি শুকালে কেইটামানহে বাকী আছে ধুনীয়াকৈ পৰিপাতি কৰি থ'লে ভাল লাগিব কাৰণ সিহঁতে চৈধ্য পোন্ধৰ তাৰিখ পোন্ধৰ তাৰিখলৈকে আছেই প্ৰগ্ৰেম হয়তো ঘৰ চাগৈ সোতৰ তাৰিখ মানেহে পাবহি সেইকাৰণে কৰি থৈছোঁ আৰু মাইনাই ফোন কৰি আছে চকলেট আছে গম পাইছোঁ মানে ফ্ৰিজত এতিয়া চকলেট এটা উলিয়াই লৈছোঁ ফ্ৰিজৰ পৰা খাবলৈ তাৰপিছত আপোনালোকক মই এতিয়া ক'বলৈ ওলাইছোঁ কিনো ক'ম আমাৰ মানে মানুহসকলৰ কি হৈছে মই নিজেই ক'ব পৰা নাই মই নিজকে বিশ্বাস কৰিব পৰা নাই আজিৰ যুগতো এনেকুৱা কিছুমান মানুহ থাকে চাওক মই নামঘৰলৈ কেলৈ গৈছোঁ মই নামঘৰলৈ যোৱা বন্ধ কৰিব লাগে মই নামঘৰত শৰাই ভাগ যে দিছিলোঁ শৰাই ভাগ মই কেলৈ দিছোঁ মই হ'লোঁ নাস্তিক মই শৰাই দিব নালাগে মই ঘৰত ধূপ বন্তি লগোৱাৰ কথা কেলৈ কওঁ কাৰণ মই হ'লোঁ নাস্তিক মই ধূপ বন্তি ঘৰত নলগাঁৱেই লগাব নালাগে মই বন্ধ কৰিব লাগে কিহৰ কাৰণে বন্ধ কৰিব লাগে গম পাইছেনে প্ৰথমৰ পৰা মই আপোনালোকক কৈ আহিছোঁ মই ভগৱান বিশ্বাস কৰোঁ বহুত বিশ্বাস কৰোঁ ভগৱান কিন্তু এই ভগৱানৰ নামত কিন্তু এই ভগৱানৰ নামত ভণ্ডকীবিলাকক বাৰু মই কিহৰ কাৰণে বিশ্বাস কৰিম সেইবিলাকৰ লগত যদি সেইবিলাক কথা যদি মই মাত মাতোঁ মই নাস্তিক হৈ যাওঁ গতিকে ভগৱান পৃথিৱীত আছে আৰু ধৰা পেলাইও আছে কালি আৰু এটা মোলে শ্বেয়াৰ কৰিছে ভিডিঅ' কি বুলি ক'ম এতিয়া আপোনালোকক আপোনালোকে জানেই মই একদম সঁচা কথা কওঁ মানুহে মোক লাগিলে মাৰিয়েই পেলাওক কিন্তু মই সঁচা কথাটোৱে ক'ম কথাটো হৈছে আমাৰ শিখা মজুমদাৰ বেজবৰুৱা লৈ পেলাই এগৰাকী মহিলাই পোষ্ট লিখিছিলে পোষ্ট এটা দিছে যে মই মানে অপাৰেচন কৰাৰ সময়ত এনেকৈ এনেকৈ কিবা কিবি হৈছিলে কিন্তু তেওঁ বোলে হাতখন বোলে আমাৰ অগ্নিনাশ বাবাই তেওঁ হাতত ধৰিছে তাৰপিছত তেওঁ ভাল হৈ গৈছে বোলে দেই কিন্তু মই এটা কথাই কৈছোঁ কিন্তু তেওঁক অপাৰেচন থিয়েটাৰলৈ আকৌ দ্বিতীয়বাৰ অপাৰেচন কৰিবলৈ লৈ গৈছে ডক্তৰে তেওঁক যদি ভগৱানে ইমানেই সুমতি দিছে ইমানেই তেওঁৰ ওপৰত দৃষ্টি দিছে ইমানেই তেওঁক আশীৰ্বাদ দিছে তেনেহ'লে তেওঁ ডক্টৰৰ ওচৰলৈ যোৱাৰ কোনো প্ৰয়োজন নাই এক নম্বৰৰ কথা বহুতে কয় ভগৱান আছে ভগৱান ভগৱানে এইখিনি কৰি ভগৱানৰ নাম লৈ সকলোখিনি কাম আমি কৰোঁ কিন্তু ভগৱানৰ নামত যে অপপ্ৰচাৰ চলিছে এতিয়া আপোনালোকক আৰু এটা কথা কওঁ শুনকচোন এতিয়া কি হৈছে গম পাইছেনে বগা ঘূৰাৰ কাহিনীটো মাৰ নাও যাওঁতে বগা ঘূৰাৰ কাহিনীটো মাৰ নাযাওঁতে এতিয়া কি হৈছে জানে নাৰায়ণপুৰত তিনিগৰাকী মহিলা আৰু তিনিজন পুৰুষৰ গাত এতিয়া আই লম্ভিছে গতিকে মোৰ দৃষ্টিভংগীৰ ফালৰ পৰা মই কৈছো এই যে আই লম্ভা কাহিনীটো ক'ৰবাত বাৰু জেদা যদি হৈছে নেকি তুহুতহে লম্ভিব পাৰো নেকি আমাৰ গাঁওখনতো আমি লম্ভি পেলাই দেখাম মানে এতিয়া পুৰুষৰ গাতো যে আই লম্ভিছে সেইটো কিহৰ কেনেকুৱা ধৰণৰ কথা বাৰু আপোনালোকে কওকচোন সৰু ল'ৰা ছোৱালী এটাইও গম পাব এইবিলাক যে সকলোবিলাক ভণ্ড কি আৰু মই যে বগা ঘোঁৰাৰ ওপৰত কথাখিনি কৈছিলোঁ বা মই কৈছিলোঁ যে সম্পূৰ্ণ মিছা এতিয়াওতো মিছা বুলিয়ে ভাবোঁ সেইটো সঁচা হ'বই নোৱাৰে দেই তাৰপাছত মোক মানে এজন মানুহে দহটামান কমেণ্ট কৰিছে দেই এজন মানুহে দহটামান কমেণ্ট কৰিছে তই ভগৱান বিশ্বাস নকৰ ইয়ালৈ আহি চাবিচোন আমি প্ৰমাণ পাইছোঁ আমুক তামুক তামুক কৃষ্ণ প্ৰমাণ পাইছে সেই বগা ঘোঁৰা দুটা যদি প্ৰকৃততে যদি বুঢ়া ডাঙৰীয়া হয় আৰু সেইকেইগৰাকী গাত যদি প্ৰকৃততে আই লম্ভিছে তেনেহ'লে তেখেতসকল তেনেকুৱা আচৰণ তেখেতসকলে কেতিয়াও নকৰে আৰু বগা ঘোঁৰাৰ মানে গ্ৰাহক কেইজন ওলালেই বগা বগা ঘোঁৰাকেইটা গৰাকী ওলালেই আৰু সেই আৰু সেই বগা ঘোঁৰাকেইটা কি হয় কেতিয়াবা আমাৰ ইয়াতো চাবচোন কেতিয়াবা দান দিয়ে ছাগলীৰ দান দিয়ে আজিকালি গাইক দান দিয়ে ঘোঁৰাও দান দিয়ে আজিকালি কিন্তু সেই বগা ঘোঁৰা কেইটা গৰাকীকেইজনৰ ভাষ্য আপোনালোকে কি বুলি ক'ম আৰু তেখেতসকলেতো কৈছে যে এয়া আমাৰে ঘোঁৰা হয় আৰু সেই ঘোঁৰাকেইটা তেনেকৈ চৰিয়েই থাকে সেই ঘোঁৰাকেইটাক ধৰি পেলাই নামঘৰত কিয় নাথাকে যদিহে প্ৰকৃততে বগা ঘোঁৰা কেইটা বুঢ়া ডাঙৰীয়া হয় তেওঁলোকৰ নামঘৰত থাকিব লাগে তেওঁলোকে ঘোঁৰাকেইটাক যিখিনি আচৰণ কৰিছে যদিহে নিজৰ ঘৰত থকা গৰু গাই ছাগলীকেইটাক যদি অকণমান আলু পইচা ধৰি ভালকৈ খোৱালেহেঁতেন তাতকৈ বেছি আশীৰ্বাদহে পালেহেঁতেন মোৰ ফালৰ পৰা কৈছোঁ মই তাতকৈ বেছি আশীৰ্বাদহে পালেহেঁতেন যদিহে বগা ঘোঁৰাকেইটাৰ নিচিনাকৈ তেওঁলোকৰ ঘৰত থকা গৰু ছাগলীকেইটাক ভালকৈ চকু কাণ দি খোৱা বোৱাত ঘাঁহ পানী যোগাৰ ধৰিলেহেঁতেন তেওঁলোকে বেছি মোৰ ভাল মোৰ ফালৰ পৰা কৈছোঁ আশীৰ্বাদ পালেহেঁতেন এতিয়া নাৰায়ণপুৰত যোনকেইজন আই লম ভিছে একেই আচৰণ যোনকেইজন পুৰুষৰ গাত লম ভিছে যোনকেইগৰাকী মহিলাৰ গাত তিনিজন পুৰুষ তিনিগৰাকী মহিলা গতিকে আপোনালোকে বিচাৰ কৰকচোন এইবিলাক কি হ'বলৈ গৈ আছে বাৰু কি হ'বলৈ গৈ আছে এইবিলাক মই একো তাৰমানে মই যদি প্ৰতিবাদ কৰিবলৈ যাওঁ মোকে ক'ব এইজনী উস্তাদী এজনীয়ে খালী এইবিলাকতে লাগি থাকে লাগিম মই কাৰণ মিছা কথাবিলাক ক'লে মিছা কথা প্ৰচাৰ কৰি পেলাই মানুহসকলক বিপথে পৰিচালিত কৰিবলৈ মই অন্তত্ব দিব নোৱাৰোঁ আৰু এইখিনিতে মই আপোনালোকক আৰু এটা কথা কওঁ সেই প্ৰসংগটো বাৰু বাদ দিছোঁ মই যাবলৈ চেষ্টা কৰিম বহুতে কৈছে চাই নাযাওঁহি কিয় চাই নাযাওঁহি কিয় সেই এজনে দেই এজনে দিছে কমেণ্ট এতিয়া মই তেখেতক কৈছোঁ দেই ঠিক আছে আমাৰ শিখা মজুমদাৰ বেজবৰুৱাৰ ওপৰতো যেতিয়া মই ভিডিঅ' বনাওঁতে কৈছে চাই যাবহি লাগে মই চাবলৈ যাওঁতে কি ঘটনা হৈছিলে আৰু এতিয়া যে যিবিলাক ঘটনা হৈছে মোৰ লগতো যে নহ'ব সেইটো কথা নাই মানে মাৰপিটবিলাক কৰিবলৈ মানুহে ভয় নকৰে দেই আগফালৰ পৰা নোৱাৰিলেও পাছফলৰ পৰা কৰিব এতিয়া যদি মই তালৈ যাওঁ মই তালৈ গ'লে কি হ'ব মোক আক্ৰমণ কৰিব কৰিবই কাৰণ আজিকালি এছাম মানুহ আছে সেই সেইবিলাক ধান্দাতেই থাকে আৰু এইখিনিতে মই আপোনালোকক আৰু এটা কথা সতৰ্ক কৰি দিবলৈ ওলাইছোঁ কালি মোৰ ভাই বোৱাৰীগৰাকীৰ লগত এটা ডাঙৰ ঘটনা হ'ল একদম ডাঙৰ ঘটনা বুলিয়ে কৈছোঁ হাতে হাতে চৈধ্য হাজাৰ টকা এটা ডাঙৰ ঘটনা হ'ল চৈধ্য হাজাৰ টকা এটা চুৰ কৰি নিয়াৰ নিচিনাকৈ নিলে এতিয়া কেনেকৈ নিলে মই আপোনালোকক কওঁ শুনক কাৰণ মই নিজেই প্ৰেক্টিকেলি এইবিলাক পাইছোঁ আৰু সেইকাৰণে মই আগফালৰ গেটখন মই কোনো নথকা অৱস্থাত তলা মাৰি থওঁ যদিহে কেতিয়াবা তলা নমৰা অৱস্থাতে কোনোবা পায়হি তেতিয়া মই আমাৰ ঘৰৰ পৰা মায়েও মায়েও চিঞৰোঁ অঁ মা মা এনেকৈ চিঞৰোঁ কা কাৰণ মোৰ লগতে মোৰ শাহু মা থাকে ৱালখনৰ ইপাৰ সিপাৰ তেতিয়া মায়ে মায়ে মানে কয় কি হ'ল কল্পনা বোলো এইফালে আহকচোন মাক চিঞৰোঁ বা মোৰ আমাৰ দীঘুৰ মাকক চিঞৰোঁ বোলো যদি এইফালে আহকচোন তাৰমানে মই সেইটো মানে মই চিঞৰিব লাগিবই কাৰণ আজিকালি স্প্ৰেটোতো থওঁৱেই বাহিৰত বাৰু আপোনালোকৰ কৈছোঁ জলকীয়া গুড়ি স্প্ৰে থ'ব আপোনালোকে লগত সেইটোতো থওঁৱেই আৰু তাৰ বাদেও তেওঁলোকে যদি কিবা ছটিয়াই দিয়ে হয়নে নহয় গতিকে তেনেকৈ মানুহ থাকিলে মা বেপাৰী অহাটো বেলেগ কথা কিন্তু পৰাপক্ষত আপোনালোকে বেপাৰী সোমাবলৈ নিদিবই কাপোৰৰ বেপাৰীৰ পৰা আদি কৰি যিকোনো বেপাৰী আপোনালোকে ঘৰত সোমাব নিদিব ডাঙৰ অঘটন হ'ব এতিয়া মোৰ ভাই বোৱাৰীজনীৰ লগত কি অঘটন হৈছে শুনক ঘটনাটো মানে এটা কাৰণে হ'বলৈ পালে আমাৰ ভাইটি আমাৰ মাহঁতৰ লগত আছে এতিয়া আৰু ভাই বোৱাৰী আছে আমাৰ লখিমপুৰত যিহেতুকে লখিমপুৰতে ল'ৰা ছোৱালীকেইটাই পঢ়া শুনা কৰি আছে তাৰপিছত তাৰপিছত এজন বেপাৰী আহিলে প্ৰথমতে এজন আহিছে আৰু সেই বেপাৰীজনে আজিকালি যে কুলাৰবিলাক লৈ আহে আৰু কুলাৰবিলাক আনি লগতে চাৰি পাঁচযোৰ কাপোৰ আনে বিচনা চাদৰে হওক বা চাদৰ মেখেলাই হওক তাৰপিছতে প্ৰথমতে কয় যে পাঁচশ টকা এটা টোপন লওকচোন আপোনালোকে পাঁচশ টকা দি এটা কুপন ল'ব লাগিব আৰু পাঁচশ টকাটো দি পেলাই কুপন ল'লে আপোনালোকে প্ৰথমতে পাঁচযোৰ কাপোৰ পাব তাৰপিছত পাঁচশ টকা দি কুপনটো ল'লে তাৰপিছতে পাঁচযোৰ কাপোৰ পালে পোৱাৰ পিছত কৈছে আপোনালোকে কুপনটো ফালিলে তাৰ ভিতৰত কিন্তু আপোনালোকৰ টিভিও ওলাব পাৰে আৰু মানে কুলাৰ চোলা টিভি ওলাব পাৰে কুলাৰ ওলাব পাৰে বা ফ্ৰিজো ওলাব পাৰে তেতিয়া তেওঁলোকেও ইমান নাজানে তেওঁলোকে কি কৰিলে আৰু গেছৰ চোলা তোলা ওলাব পাৰে তাৰপিছত তেওঁলোকে কি কৰিলে কুপনটো ফালি দিয়াৰ লগে লগে মানে এটা টিভি ওলালে এটা কুলাৰ ওলালে কৈছে আপোনালোকে এতিয়া সাত হাজাৰ টকা দিব লাগিব এইকেইটা ওলোৱাৰ কাৰণে তাৰপিছত ঘৰত মতা মানুহ কোনো নাই তেওঁলোকৰ ব্যৱসায় সূত্ৰে সকলো গুচি যায় ৰাতিপুৱা দহটা বজাতে তাৰপিছতে আমাৰ আৰু আমাৰ বোৱাৰীজনীয়ে কি কৰিলে লগে লগে সাত হাজাৰ টকা দিলে দি পেলাই বস্তুকেইটা লৈ ল'লে একো টেষ্ট নকৰিলে বস্তুকেইটা ল'লে বেপাৰী উঠি পেলাই গুচি গ'ল আৰু আমাৰ বোৱাৰীজনীয়ে লোৱাৰ লগে লগে খুৰীয়েকেও ল'লে খুৰীয়েকেও সেই একেই কণ্ডিশ্যন খুৰীয়েকে ল'লে গেছৰ চোলা এটা লৈছে আৰু এটা ডি জে বক্স লৈছে শুনক কথাটো ডি জে বক্স লৈছে লৈ পেলাই বেপাৰী গুচি গ'ল গুচি যোৱাৰ পিছত মানে মোলৈ ফোন কৰিছে কৈছে কল্পনা বা এনেকৈ এনেকৈ মানে প্ৰত্যেকটো কথাত মোলৈ ফোন কৰে তেতিয়া যদি আগতীয়াকৈ যদি ফোন কৰিলেহেঁতেন তেতিয়া বাৰু একো নাই তাৰপিছতে মোলৈ ফোন কৰিছে কৈছে এনেকুৱা এনেকুৱা কথা মই কৈছোঁ ডাঙৰ কাম কৰিলে একধি বেপাৰীকেইটা বিচাৰচোন মই কৈছোঁ ইয়াৰ পৰা বেপাৰীকেইটা বিচাৰ আৰু বস্তুকেইটা ভাল আছেনে নাই তোতে চালিলে নাই এই কৈছে ভাল ভাল একদম একে পেকিং কৰা মই কৈছোঁ তোতে চাচোন তাৰপিছত চালেগৈ বিশ্বাস কৰক আপোনালোকে নে ডি জে বক্সটো চলাব পাৰিছে নে টিভিটো ভাল এই কুলাৰটোৱে অকণমান মাত দিয়ে কিন্তু স্পীডটো নাই গতিকে এই ভণ্ডকীবিলাকৰ পৰা আপোনালোকে সাৱধান হওক বেপাৰীকেইটাটো গুচিয়ে গ'লগৈ নাপালেই এতিয়া চৈধ্য হেজাৰ টকাটোও গ'ল চৈধ্য হেজাৰ মানে পোন্ধৰ হেজাৰ পাঁচশ পাঁচশকৈ প্ৰথম লৈ লৈছিলে টিকেট খুৰীয়েকেও পাঁচশ লৈছিলে আমাৰ বোৱাৰীজনীয়েও পাঁচশ লৈছিলে পাঁচশ পাঁচশ লৈ পেলাই প্ৰথম সেয়া হ'ল তাৰপিছত কুপনটো ফালিলে ভিতৰত বস্তুকেইটা সেয়া ল'লে গোটেই বস্তুকেইটা হ'ল বেয়া বেয়া ইমান কষ্ট কৰি পইচা ঘটিছে হয়নে এতিয়াতো চৈধ্য হেজাৰ টকাটো তেনেকৈ গুচি গ'ল গতিকে আমাৰ ইয়ালৈকো আহে আমাৰ ইয়ালৈকো আহে আমাৰ ঘৰত যেতিয়া আমাৰ বাৰীত যেতিয়া নতুনকৈ কামখিনি কৰি আছিলোঁ তেতিয়া মানে আমাৰ ককাইহঁতক তাত ঘৰ বনাই দিছোঁ এতিয়াও ঘৰতো আছে ঘৰ বনাই দিওঁতে মানে ককাই ককাইক যিহেতুকে মই পইচা সপ্তাহ সময়ত দিওঁ সপ্তাহৰ সময়তে তেনেকৈ পইচাটো দিওঁ ককাই মানে মোক ফোন কৰিছে বোলে বাইদেউ আমাৰ এতিয়া গৰমত ফেনখনৰ সৈতে প্ৰব্লেম হয় মই ফেনৰ ছিষ্টেমো কৰি দিছিলোঁ ফেন লগাই দিছিলোঁ গতিকে আমাৰ এনেকৈ কুপন এটা লৈছোঁ আৰু কুলাৰ এটা লাগিছে কুলাৰটোত আপুনি সাত হাজাৰ টকা দিব লাগিব মই বোলোতো আমাৰ ঘৰলৈ লৈ আনিছিল বেপাৰীটো মই ক'লোঁ আৰু তাৰপিছত বেপাৰীজনৰ লগত আমাৰ ঘৰলৈ আহিলে কৈছে মই কুপন ফালিলোঁৱেই বোলে এতিয়া পাঁচশ টকাটো এতিয়া এনেকৈ কিবা এটা কৈছে আৰু পাঁচশ টকাটো এতিয়া কুপনটো ল'লোঁ এতিয়া ফালি ল'লোঁ তাৰপিছত বেপাৰীজনে কৈছে মোক দিবই লাগিব এতিয়া ইমানখিনি বস্তু ওলাইছে মানে কুলাৰটো ওলাইছে আৰু ডি জে বক্সটো ওলাইছে এনেকুৱা আজিকালি ওলাইছে ভণ্ডামী কিছুমান আহে ভণ্ডামী তাৰপিছত আৰু মই কৈছোঁ গ'লে যা নহ'লে তোক এতিয়া পুলিচত মাতিম গ'লে যা নহ'লে পুলিচত মাতিম পাঁচশ টকাটো ঘূৰাই দিবি নে নিদ এতিয়া মই কৈছোঁ পাঁচশ টকাটো ঘূৰাই দে আৰু তোৰ একো বস্তু ল'বলৈ নাই তই একদম এতিয়া এপৰা যা বিশ্বাস কৰক মই যেনেকৈ ক'লো তেনেকৈ মানে বস্তুটো যে বেয়া মত আমাৰ ককাইক বুজাই দিলোঁ ককাই বুজি পালে কথাটো তাৰপিছত মই বোলো তোৰ যদি তেনেকৈ এটা কুলাৰ বক্স এটা বা কিবা এটা প্ৰয়োজন হৈছে তই সদায় স্থায়ী দোকানৰ পৰা আনিবি তেতিয়া আজি বেয়া হৈছে কাইলৈ তই বেয়া হ'লে তাত দোকানখনত ক'বগৈ পাৰিবি এতিয়া ইয়াৰ পৰা বস্তুটো ইয়াৰ পৰা বস্তুটো ল'লে ই ক'ৰবালৈ গুচি গ'লে তই তাক কেনেকৈ বিচাৰি পাবি তেনেকৈ বুজাই দিলোঁ সি কথাটো বুজি পালে বেপাৰীটোৱেতো একদম উজোৰ আপত্তি নাই মোক লাগিবই লাগিব যেতিয়া মই একদম হাণ্ড্ৰেড তাক কৈছোঁ এয়া হাণ্ড্ৰেড দাইলকৈ পুলিচক মাতিম চা বুলি ক'লো এই পলাই পতং দিলে পাঁচশ টকাটো দিলে আৰু একো মানে পইচা পাতি সাত হাজাৰ টকাটো ভৰিবলগীয়া নহ'ল গোটেই কথাখিনি যেতিয়া মই ভাই বোৱাৰীক ক'লোঁ তেতিয়া তেহেঁতে মোৰে কপালে হাত দিছে বোলে বাইদেউ আমাৰ চৈধ্য হাজাৰ টকাটো এনেই গ'ল যদি আপোনাক ফোন কৰিলোহেঁতেন আমি কেতিয়াও নললোহেঁতেন বোলো সদায় এইবিলাকৰ পৰা আঁতৰি থাকিবি সদায় বস্তু ল'লে স্থায়ী দোকানৰ পৰা ল'বি আৰু সেইকাৰণে আপোনালোককো এই কথাটো এটা কাৰণে ক'লোঁ বহুত আছে এতিয়া ধৰক আমি কথাটো গম পাওঁ আমি নলওঁ হয় তেনেকুৱা বহুত তেনেকুৱা মানে বহুত সহজ সৰল মানুহ কিছুমান আছে তেওঁলোকে বেপাৰে ভাবিছে ইমান কমতে পাইছোঁ লৈ লওঁ কিন্তু সেইটো কথা সেইটো আপোনালোকে ভুল একেবাৰে নকৰিব একেবাৰে নকৰিব আপোনালোকে সদায় আপোনালোকে স্থায়ী দোকানৰ পৰা ল'ব দুদিন দেৰিকৈ ল'ব পইচা পাতি গোটাই যে এতিয়াই ল'ব লাগিব সেইটো কথা নহয় দুদিন দেৰিকৈ ল'ব কিন্তু স্থায়ী দোকানৰ পৰাহে ল'ব মোৰ লগত ঘটা আৰু এটা ঘটনা আপোনালোকক কওঁ কাৰণ তেতিয়া মই ভিডিঅ' বনোৱা নাছিলোঁ আজিৰ পৰা চাৰি পাঁচ বছৰৰ আগৰ কথা দেই আজিৰ পৰা চাৰি পাঁচ বছৰৰ আগৰ কথা আমাৰ বাহিৰত উৰুকাৰ আগদিনা আমাৰ বাহিৰৰ টেপত তেতিয়া মানে মোৰ ৱাচিং মেচিনতো কাপোৰ ধুই আছোঁ ভিতৰত মাই নাই পাঁচ বছৰ মাই নাই আহিলে বাৰু তেতিয়া মাইনাই ভিতৰত কাপোৰ ধুই আছে তেতিয়া মাইনাহৰ তলতে থাকে আৰু মই তেতিয়া কি কৰিছোঁ বাহিৰৰ টেপত মানে মই ডাঙৰ ডাঙৰ পাৰ্পুজবিলাক ধুই আছোঁ তেনেকুৱাতে এজন বেপাৰী আহিছে একদম মোনা এটা লৈ তাৰপিছত কৈছে বাইদেউ গহনা আছে নেকি চাফা কৰিবলৈ গ'ল অলপ দিনৰ আগত আমাৰ নগাঁও খুটিকটিয়াত তেনেকুৱা এটা ঘটনা হৈ গৈছে মোৰ মনত মোৰ মনত আছে মানে তাৰপিছতে মই বোলো হেৰি নহয় কি হ'ল কি কি লাগে কৈছে গহনা একদম চাফা কৰি দিম আপোনালোকক চাওক গহনা একদম ধুনীয়াকৈ চাফা হৈ যাব আছে নেকি দিয়ক বা পিতলৰ বস্তু থাকিলেও মই চাফা কৰি দেখাই দিম তাৰপিছত মই কি কৰিলোঁ মোৰ ভিতৰৰ পৰা মই পিতলৰ ফুলদানি দুটা আনিলোঁ ফুলদানি দুটা নি পেলাই বোলো এইকেইটা চাফা কৰি ৰাচোন প্ৰথম প্ৰথম দেই তাৰপিছত বোলো চাফা কৰি দিছোঁ সিহঁতে একদম চিকচিকীয়াকৈ ফুলদানি দুটা চাফা কৰি দিলে কৈছে দেখিছে এনেকুৱা চাফা হয় যে আপোনাৰ সোণৰ বস্তু দিয়ক একদম এতিয়াই চাফা কৰি দিম বোলো তোহঁত ভালে ভালে ইয়াৰ পৰা গ'লে যা তহঁতক আগত বোলো একদম এনেকুৱাকৈ পিটিব সেইদিনাখন বেপাৰী দুটা আহিছিলে খুব পিটিলে বোলো এনেকুৱা ঘটনা কৰোঁতে তোঁতে বোলো সোণৰ বস্তু নিপেলাই চুৰ কৰিবলৈ আহিছোঁ গলি না নাই বুলি ক'লো এইকেইটা বস্তুকেইটা মই চাফা কৰাই ল'লোঁ প্ৰথম পিতলৰ ফুলদানি দুটা চাফা কৰি দিলে তাৰপিছত যেতিয়া গহনা কথা ক'লে মই এনেকুৱাকে ভয় খোৱালোঁ একদম বেপাৰী পলাই গুচি গ'ল আৰু তেতিয়াৰ পৰা কোনো বেপাৰীক মই নামাতোঁ আৰু আহিলেও আপোনালোকে জানে নহয় মই কি প্ৰটেকশ্যন লওঁ চিনাকি বেপাৰী থাকে চব্জি তব্জি অনা আমাৰ ওচৰৰ কিছুমান খোৰাহঁত আহে তেখেতসকলৰ পৰা লওঁ কিন্তু এইবিলাক যে অচিনাকি দোকানী অচিনাকী বেপাৰীবিলাক আহে কাপোৰ লৈ আহিব কিবাকিবিবিলাক বক্স লৈ আহা কিবা আজিকালি চুটৰ কাপোৰ লৈও লৈ আহে এনেকৈ পায়জামা চিলাবলৈ চুটৰ চুটৰ কাপোৰবিলাক লৈ আহে চুট কাপোৰ সেইবিলাকৰ বেপাৰীৰ পৰা আপোনালোকে একদম সাৱধান থাকিব নহ'লে আপোনালোকৰ নিজৰ বিপদ নিজে মাতি আনিব সেইখিনিকে ক'লোঁ কৈ পেলাই বাকী আৰু আপোনালোকক লগ পাম বাৰু আবেলিকে আৰু এটা ভিডিঅ' লৈ আহিছোঁ ভিডিঅ' লৈ আহিম আপোনালোকৰ লগত মোৰ আছে আৰু এটা ভিডিঅ' মই থৈ দিছোঁ বনাই গতিকে এইখিনিকে ক'লোঁ সদায় সাৱধান হ'ব আৰু মই কেতিয়াও নাস্তিক নহয় শেষত কথা এটা কৈছোঁ দেই ভগৱান বিশ্বাস কৰোঁ আৰু সেই ভগৱানক বিশ্বাস কৰি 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 শূন্যৰ পৰা এক সংখ্যাটো লিখিবলৈ সক্ষম হৈছোঁ মোক আপোনালোকে নাস্তিক বুলি একদম নক'ব মই কাৰণ ভগৱান বিশ্বাস কৰিয়েই সকলো কামত আগবাঢ়ো কিন্তু এই ভণ্ডকী ভণ্ডামীবিলাকক মই কেতিয়াও বিশ্বাস নকৰোঁ এতিয়াতো নকৰোঁ আৰু ভৱিষ্যতেও নকৰোঁ গতিকে সেইখিনিকে কৈ আজি আপোনালোকৰ পৰা বিদায় লৈছোঁ আহি আছোঁ আবেলিকৈ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ এতিয়ালৈ বাই বাই সকলো ভালে থাকিব